হৈ যাব আমি বিচৰা নাই যে 9 বজাতে উপস্থিতি দিব লাগে বুলি তো আমি কোৱা নাই দিনটোৰ উপস্থিতিটো আমাক লাগে গতিকে বিদ্যালয় শেষ হোৱাৰ পাছত কোনোবা এজন শিক্ষককে তেওঁ ফটোখন লৈছে শ্ৰেণী আৰম্ভ হোৱাৰ লগে লগে 9 বজাত 2 বজাত শ্ৰেণী শেষ হৈছে তাৰ পাছত তেওঁ নেটৱৰ্ক থকা স্থানটালে যেতিয়া গৈছে তাত তেওঁৰ ডাটাখিনি আপলোড হৈ যাব মুক মুক এটা